উচ্চতম ন্যায়ালয়ে কালি যি রায় প্রদান করলে এই রায়টোর জড়িয়ে ঐতিহিক আন্দোলন আর ঐতিহিক চুক্তির যুক্তিযুক্ততা খুব বলিষ্ঠভাবে প্রতিষ্ঠা হল আর এই ঐতিহিক রায়টোর জড়িয়ে ঐতিহিক আন্দোলন আর চুক্তি শুদ্ধর যে সত্য সেই কথা আক পুনৰ প্রমাণিত হল আর ছবছরীয় আন্দোলনের পিছত চুক্তির জড়িয়ে আন্দোলনের সফল সমাপ্তি ঘটিছিল আর জ্বলন্ত বিদেশী নাগরিকর সমস্যার স্থায়ী সমাধানের কারণে চুক্তি সম্পাদিত হয়েছিল চুক্তি বুঝাবুঝি চুক্তি কিন্তু ছবছরীয় আন্দোলনের পিছত জ্বলন্ত বিদেশী নাগরিকর সমস্যাটোর স্থায়ী সমাধানের কারণে চুক্তি সম্পাদিত হয়েছিল কিন্তু চুক্তি আজি চল্লিশ বছর ভরি দিলে চুক্তি কার্যকরী হওয়া নাই তার কারণে চুক্তি দোষী নহয় চুক্তি কার্যকরী নকরা যদি করব নিলে বা করা নাই জগরিয়া আর এটা সেই চুক্তি এসামে অহেতুক একটা বিতর্কর সৃষ্টি করেছিল রাইজর মাজত একটা বিভ্রান্তি সৃষ্টি করলে অপচেষ্টা করেছিল সকলে আত্মনিয়োগ করব লাগছিল যে চুক্তি চুক্তি রূপায়ণের জড়িয়ে জ্বলন্ত বিদেশী সমস্যার স্থায়ী সমাধান করব লাগে সরকারে করা নাই এসামে আক বিভ্রান্তি সৃষ্টি করব খুঁজছিল কিন্তু এই বিভ্রান্তির মাজত কোনো 51-71 এই ধরনের একটা বিভ্রান্তি সৃষ্টি করবলে একটা অপচেষ্টা করা হয়েছিল আর উচ্চতম ন্যায়ালয়ত গোচর তরিলে আর উচ্চতম ন্যায়ালয়ের সাংবিধানিক বিচারপীঠে কালি কলে যে চুক্তি মর্মেই জ্বলন্ত বিদেশী সমস্যার সমাধান হব লাগিব আর এই উচ্চতম ন্যায়ালয়ের সংবিধান পীঠে আন্দোলন আর চুক্তির যুক্তিযুক্ততা কালি পুনের প্রতিষ্ঠা করলে তার সকলো কথাই তাত চুই যাওয়া হয়েছে মঙ্গলদৈ লোকসভা সমষ্টির উপনির্বাচনের পিছত কেনেকে আন্দোলনের আরম্ভ হল গণ আন্দোলন কেনেকে চলিল রাইজর আন্দোলন কি ধরনের পরিচালনা হল চুক্তি কেনেকে সম্পাদন হল এই সকল কথাটা চুই যাওয়া হয়েছে গতি একটা অযথা বিতর্কর সৃষ্টি করেছিল রাইজর মাজত একটা বিভ্রান্তি সৃষ্টি করলে অপচেষ্টা করেছিল সেই অপচেষ্টার অন্ত পড়িল এই রাইজর মাজত অহেতুক একটা বিভ্রান্তি সৃষ্টি করবলে যখন চেষ্টা করেছিল সেই চেষ্টার অন্ত পড়িল আর উচ্চতম ন্যায়ালয়ের সংবিধান বিচারপীঠে চুক্তি রূপায়ণের জড়িয়ে এই সমস্যাটোর সমাধানের বাট মুকলি করে দিলে এতিয়া কেন্দ্রীয় সরকার সরকারের দায়িত্ব চুক্তির প্রতিটি দফা নির্দিষ্ট সময়সীমার ভিতর কার্যকরী করে জ্বলন্ত বিদেশী সমস্যার স্থায়ী সমাধান করবেন চল্লিশ বছর হল আর কি দিন রম এটা উভয় সরকার দায়িত্ব সমস্যাটো স্থায়ী সমাধানের কারণে টাইম বাউন্ড একশন প্ল্যান লোব লাগে আর এনআরসির সম্পর্কত রাইজে তো দুবারকে শাড়ি পাতিলে প্রপত্র পূরণ করলে আর চুক্তির আধার উচ্চতম ন্যায়ালয়ের তদারকত এই এনআরসি উন্নীতকরণের প্রক্রিয়া চলিছিল এটা ফলাফলত আমি সুখী নহয় উচ্চতম ন্যায়ালয়ের নির্দেশনা কার্যকরী নকরার কারণে ত্রুটি রয়ে গেল প্রদর্শন ছাত্র সন্থায় রি ভেরিফিকেশনের কারণে আমি উচ্চতম ন্যায়ালয়ত আবেদন দিছো আসাম পাবলিক ওয়ার্কস মূল আবেদনকারী দিছে কিন্তু কেন্দ্রীয় সরকার সরকার রাজহুয়া সভাত কই আছে বা রাজহুয়াভাবে কই আছে কিন্তু উচ্চতম ন্যায়ালয়ত এতালেকে আবেদন দিয়া নাই গতি কেন্দ্রীয় সরকার সরকারে অতি সোনকালেই উচ্চতম ন্যায়ালয়ত এনআরসি উন্নীতকরণের কারণে রি ভেরিফিকেশনের আবেদন লাগে আর তেনে করলে উচ্চতম ন্যায়ালয়ের তদারকত বাংলাদেশী নামমুক্ত শুদ্ধ এনআরসি প্রস্তুতর কাম আগবাবা যাব আর রাইজে এখন বাংলাদেশী নামমুক্ত শুদ্ধ এনআরসি পাব ছাত্র সন্থায় এই বিষয়টি আমি নেড়া নেপেড়াকে আমার পদক্ষেপ আমি আগুয়াই লই যাব কোন বিষয় না প্রথম কথাটো হল যে ছবছরীয় আন্দোলন আর ছবছরীয় আন্দোলনের পিছত চুক্তির জড়িয়ে আন্দোলনের সফল সমাপ্তি ঘটিছিল চুক্তি যদি লগেলগে কার্যকরী হলহেতেন তেতিয়া সময় জ্বলন্ত বিদেশী সমস্যার স্থায়ী সমাধান হলহেতেন চুক্তি রূপায়ণ হওয়া নাই আর ছাত্র সন্থায় রাইজর অভিভাবকত আমি নেড়া নেপেড়াকে আমি লাগি আছো কিন্তু চুক্তি হয়ে যাওয়া ত্রিশ বছর পিছত কলে যে সন তারিখ অল সলনি করবেন এটা এটা অযথা বিভ্রান্তির সৃষ্টি করবলে চেষ্টা করা হয়েছিল এটা উচ্চতম ন্যায়ালয়ের সংবিধান বিচারপীঠে এটু এই বিভ্রান্তির ন্যায়িকা করে পেলালে ছবছরীয় আন্দোলনের পিছত পঁচাশীতে চুক্তি সম্পাদন হয়েছে পঁচাশীর চুক্তিয়ে কৈছে 71 চনটোৱে ভিত্তিবর্ষ পঁচাশীতে কৈছে পঁচাশীতে এটা এটা বিষয়ে একটা বুঝাবুঝি চুক্তি হয়ে গেল পঁচাশীত হওয়া চুক্তি 30 বছর পিছত আকৌ এটা প্রশ্ন উত্থাপন করা হয়েছে
ছবছৰীয়া অসম আন্দোলনৰ পিছততো 85টা চুক্তি হৈ গ'ল, 85টা ঠিক হ'ল যে 71 চনতে ভিত্তিবৰ্ষ, 85ত হোৱা চুক্তিখন কাৰ্যকৰী হোৱা নাই, 85ত হোৱা চুক্তিখনক আকৌ 30 বছৰ পিছত কৈছে অলপ সলনি কৰিব লাগে। এই কথাটোৱে এটা অযথা বিভ্ৰান্তি সৃষ্টি কৰিব খুজিছে। আচলতে যি চুক্তিখনত যি আছে সেইখিনি কাৰ্যকৰী কৰকচোন, সেইখিনি কাৰ্যকৰী কৰি এই সমস্যাটো সমাধান কৰক, সেইটো ব্যৱস্থা নকৰি এটা অহেতুক বিতৰ্কৰ এটা ভুল বুজাবুজি সৃষ্টি কৰিব খোজা হৈছিল, অহেতুক এটা বিভ্ৰান্তি সৃষ্টি কৰিব খোজা হৈছিল। কিন্তু উচ্চতম ন্যায়ালয়ে এই ঐতিহাসিক ৰায়ে সেই গোটেই কথাটোৰ অহেতুক বিভ্ৰান্তি সৃষ্টি কৰাৰ গোটেই ব্যৱস্থাটো অন্ত পেলালে। এতিয়া ঐতিহাসিক ৰায়টোৰ পিছত অসম চুক্তিৰ প্ৰত্যেকটো দফা নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত কাৰ্যকৰী কৰি এই সমস্যাটো স্থায়ী সমাধান কৰিব লাগে। আৰু আমি অসমৰ জাতি অসম আন্দোলনৰ জাতীয় শ্বহীদসকলৰ প্ৰতি আমি শ্ৰদ্ধাঞ্জলি জনাইছোঁ, নিৰ্যাতিত ব্যক্তিসকলৰ প্ৰতি শ্ৰদ্ধা জনাইছোঁ। আৰু আজি সমগ্ৰ অসমত প্ৰত্যেকখন আঞ্চলিক মহকুমা আৰু জিলা ছাত্ৰ সন্থাই নিজ নিজ এলেকাত ৰাইজৰ সহযোগত বন্তি প্ৰজ্বলন কৰি অসম আন্দোলনৰ জাতীয় শ্বহীদসকলৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনাব। আৰু আমি এই সময়তে অসম আন্দোলনৰ আমি ক্ষুদ্ৰ অসম ছাত্ৰ সন্থা যে উচ্চতম ন্যায়ালয়ত এটা আমাক পক্ষ কৰা হৈছিল, আমি পক্ষ হোৱাৰ কাৰণে আমি আইনগত যুঁজৰ আমি আমাৰ পদক্ষেপ আমি লৈছিলোঁ। কিন্তু অসম আন্দোলনটোত ক্ষুদ্ৰ অসম ছাত্ৰ সন্থাৰ লগত ক্ষুদ্ৰ অসম গণসংগ্ৰাম পৰিষদ আছিল, গণসংগ্ৰাম পৰিষদত অসম সাহিত্য সভা, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ আছিল, আন আন সকলো সংগঠন, তাৰ ক্ষুদ্ৰ অসম কৰ্মচাৰী পৰিষদ, কৰ্মচাৰী পৰিষদসমূহৰ সমন্বয়ৰক্ষী কমিটি, তাৰোপৰি অসম আন্দোলন আমাৰ উকিল সন্থা আছে, শিক্ষক সংগঠন আছে, যিমানবোৰ আমাৰ সংগঠন আৰু বিশেষকৈ মহিলা সমিতিসমূহ, সকলো মহিলা সমিতিকে ধৰি আন্দোলনত জড়িত সকলো সংগঠনক আমি আন্তৰিক অভিনন্দন জনাইছোঁ। আৰু অসম আন্দোলনত জড়িত সকলো ৰাইজৰ লগতে এই সত্তাটোৰ লগত জড়িত হৈ নতুন প্ৰজন্মৰ যিসকল যুৱক যুৱতীয়ে এই গোটেই সত্তাটোক আগুৱাই নিয়াৰ বাবে ব্ৰতী হৈ আছে, সকলোকে আমি আন্তৰিক অভিনন্দন জনাইছোঁ। আৰু এইটো কথা স্পষ্ট যে অসম চুক্তিৰ প্ৰতিটো দফা নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত কাৰ্যকৰী কৰি অসমৰ জ্বলন্ত বিদেশী সমস্যাৰ সমাধান হ'ব লাগিব, কাৰণ অসমক অবৈধ বাংলাদেশীৰ প্ৰভুত্বৰ পৰা ৰক্ষা কৰিব লাগিব। অসমত খিলঞ্জীয়া মানুহৰ প্ৰভুত্ব আৰু সৰ্বকালৰ কাৰণে নিৰ্ণায়ক অধিকাৰ নিশ্চিত নোহোৱালৈকে আমি ক্ষুদ্ৰ অসম ছাত্ৰ সন্থা ক্ষান্ত নহওঁ। এখন দীঘলীয়া আইনী যুঁজৰ অন্তত এটা স্বস্তিৰ উশাহ, কাৰণ 1985 চনতে ঐতিহাসিক অসম আন্দোলনৰ পিছত অসম চুক্তি স্বাক্ষৰিত হৈছিলে আৰু সেই একেটা বছৰতে অসম চুক্তিৰ ওপৰত ভিত্তি কৰি নাগৰিকত্ব আইনত সংশোধনী ঘটাই 6ক দফাটো সন্নিৱিষ্ট কৰা হৈছিলে আৰু সেই ভিত্তিবৰ্ষ আছিলে 1971 চনৰ 24 মাৰ্চ। সেইখিনি সময়ৰ পৰাই সকলোৰে দায়িত্ব হ'ব লাগিছিল যে 1971 চনৰ 24 মাৰ্চৰ পিছত অহা সকলো অবৈধ বিদেশীক বিতাড়নৰ কাৰণে একেলগে যুঁজ দিয়াটো। 6ক দফা সন্নিৱিষ্ট হোৱাৰ পিছতো বা অসম চুক্তি স্বাক্ষৰিত হোৱাৰ পিছতো আমি অসমলৈ অবৈধ প্ৰব্ৰজন ৰোধ কৰিবও নোৱাৰিলোঁ আৰু আমি অসমৰ পৰা অবৈধ বিদেশীক বিতাড়িত কৰিবও পৰা নাই। তেনেস্থলত যিখিনি সময়ত সকলোৱে যুঁজ দিব লাগিছিল 71ৰ পিছত অহা অবৈধ বিদেশীক বিতাড়ন কৰিবৰ কাৰণে বা চিনাক্ত কৰিবৰ কাৰণে, কিন্তু কি হ'ল, চুক্তিখন স্বাক্ষৰ হোৱাৰ প্ৰায় 30 বছৰৰ পিছত গৈ এছামে মহামান্য আদালতত আকৌ সেই ভিত্তিবৰ্ষটোকহে প্ৰশ্ন তুলিলে। তাৰপিছত এটা প্ৰায় এটা দশকতকৈ দীঘলীয়া কালৰ সংগ্ৰাম, আইনী যুঁজ, আৰু সেই আইনী যুঁজৰ অন্তত পুনৰবাৰ মহামান্য উচ্চতম ন্যায়ালয়ে অসম চুক্তিৰ ন্যায্যতা প্ৰমাণ কৰিলে। পুনৰবাৰ কালি 6ক দফাটোক সাংবিধানিকভাৱে বৈধ বুলি ঘোষণা কৰি মহামান্য উচ্চতম ন্যায়ালয়ে স্পষ্ট কৰি দিলে যে অসম চুক্তি আৰু অসম আন্দোলনৰ যুক্তিযুক্ততা আছিলে। কালিৰ এই ঐতিহাসিক ৰায় সদৌ অসম ছাত্ৰ সন্থাই জাতীয় শ্বহীদসকলৰ নামত আমি উচৰ্গা কৰিছোঁ। এই জয় অসম চুক্তিৰ সপক্ষে থিয় হোৱা অসম আন্দোলনকাৰী ৰাইজৰ জয়, অসম চুক্তিৰ সত্তাটোক ভাল পোৱা নতুন প্ৰজন্মৰ জয়, সদৌ অসম ছাত্ৰ সন্থাৰ জয় আৰু সদৌ অসম গণসংগ্ৰাম পৰিষদৰ অংশীদাৰ প্ৰতিটো সংগঠনৰ জয়। আৰু এতিয়া চৰকাৰ দুখনে দায়িত্ব ল'ব লাগে, কাৰণ মহামান্য উচ্চতম ন্যায়ালয়ে পুনৰ প্ৰমাণ কৰি দিলে যে অসম চুক্তিৰ ন্যায্যতা আছিলে, অসমত জ্বলন্ত বিদেশী সমস্যাটোৰ সমাধান অসম চুক্তিৰ আধাৰত 1971 চনৰ 24 মাৰ্চ তাৰিখটোক ভিত্তিবৰ্ষ হিচাপে লৈ হ'ব লাগিব। এতিয়া দুয়োখন চৰকাৰে বিদেশী চিনাক্তকৰণ, ভোটাৰ তালিকাৰ পৰা নাম কৰ্তন আৰু বহিষ্কৰণৰ প্ৰক্ৰিয়াটো ত্বৰান্বিত কৰিব লাগে। ইতিমধ্যে NRCৰ চূড়ান্ত তালিকা প্ৰকাশ হৈ গৈছে, কেৱল 19 লাখ মানুহৰ নাম তাত বাদ পৰিছে। সেইখিনি সময়ত আমি সদৌ অসম ছাত্ৰ সন্থাই অসন্তুষ্টি প্ৰকাশ কৰি মহামান্য আদালতত NRCখন পুনৰ পৰীক্ষাৰ কাৰণে আবেদন দাখিল কৰিছোঁ। আসাম পাব্লিক ৱৰ্কছে যিয়ে প্ৰথমে সেই গোচৰটো তৰিছিল, তেওঁলোকেও NRCখনৰ পুনৰ নিৰীক্ষণ বিচাৰি তেওঁলোকে গোচৰ তৰিছে। কিন্তু অসম চৰকাৰ, কেন্দ্ৰীয় চৰকাৰে যদিও তেওঁলোকে ৰাইজৰ আগত, সংবাদ মাধ্যমৰ আগত, সামাজিক অনুষ্ঠানত কৈ থাকে যে NRCখনৰ তেওঁলোকে পুনৰীক্ষণ বিচাৰে,
সীমান্তৱৰ্তী জিলাসমূহত তেওঁলোকে 20% পুনৰক্ষণ বিচাৰে, অন্যান্য জেগাত 10% পুনৰক্ষণ বিচাৰে, কিন্তু সেই কথাবোৰ আজিলৈকে মহামান্য আদালতৰ সন্মুখত কোৱা নাই। গতিকে আমি অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰলৈ মুকলি আহ্বান জনাইছোঁ আৰু প্ৰত্যাহ্বানো জনাইছোঁ যে আপোনালোকে NRCখন পুনৰ পৰীক্ষাৰ কাৰণে মহামান্য আদালতত আবেদন দাখিল কৰক আৰু NRCখন নিখুঁতভাৱে তৈয়াৰ কৰি বাংলাদেশীৰ নাম কৰ্তন কৰি অসমৰ পৰা বাংলাদেশী বিতাৰণৰ প্ৰক্ৰিয়াটো প্ৰশস্ত কৰক। যোৱাকালি যিহেতু উচ্চতম মহামান্য আদালতত এটা ঐতিহাসিক ৰায়দান হৈছে, তাৰ প্ৰতি লক্ষ্য কৰি অসম আন্দোলন আৰু অসম চুক্তি ভিত্তিত যিহেতু 1971 যোনটো নিৰ্ধাৰিত হৈছে আৰু তাৰ বিষয় লৈ অসমত অসম আন্দোলন হৈছে ছবছৰীয়া আৰু তাৰ বিফলতে অসম চুক্তি হৈছিলে। আমি অসম আন্দোলন কৰিছিলোঁ যিহেতু অবৈধ বিদেশীসকলক চিনাক্ত কৰি তেওঁলোকক বহিষ্কাৰ কৰিবৰ কাৰণে, কিন্তু অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰ আজিলৈকে তেওঁলোকে অসম চুক্তি তেওঁলোকে ৰূপায়ণ কৰিব পৰা নাই, তেওঁলোকৰ বিফল। গতিকে যোৱাকালি ঐতিহাসিক ৰায়দান দিয়াৰ পিছতে এইটো অসমৰ প্ৰতি সমগ্ৰ অসমৰ জাতি খিলঞ্জীয়া তেওঁলোকৰ এটা জয়, আৰু যিহেতু অসম চুক্তি অসম আন্দোলন সময় যিসকল জড়িত হৈ আছিলে আৰু যিসকল অসম আন্দোলন সময় আগভাগ লৈছিলে তেওঁলোকৰ জয়। আৰু এটা কথা স্পষ্টকৈ ক'ব বিচাৰিছোঁ যে যোৱাকালি ঐতিহাসিক ৰায়দান দিয়াৰ পিছত এতিয়া অসম চৰকাৰ তেওঁলোকৰ এটা বলিষ্ঠ পদক্ষেপ ল'ব লাগিব যে অসম চুক্তি দীৰ্ঘদিন ধৰি তেওঁলোকে 40 বছৰ হৈ গ'ল, তেওঁলোকে আজিলৈকে ৰূপায়ণ কৰিব পৰা নাই। গতিকে আমাৰ এটাই দাবী যে আখৰে আখৰে গোটেইকেইটা অসম চুক্তিৰ ৰূপায়ণ কৰিবৰ কাৰণে আৰু কাৰ্যকৰী কৰিবৰ কাৰণে তেওঁলোকক আমাৰ আহ্বান। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।